অসমৰ প্ৰশাসনিক এক সংস্কাৰৰ নাম অসম দিলা, যাৰ জৰিয়তে জনসাধাৰণে একেবাৰে কাষৰ পৰা প্ৰশাসনিক ব্যৱস্থাটোৰ বিভিন্ন সেৱাসমূহ উপলব্ধ হ'বলৈ সক্ষম হ'ব। তাৰ প্ৰতি দৃষ্টি ৰাখিয়ে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এটা নতুন কনচেপ্ট 39খন প্ৰথম পৰ্যায়ত সমজিলা নিৰ্মাণৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ল, যিসমূহ পূৰ্বতে মহকুমা আছিল এইবিলাক আপগ্ৰেড কৰা হ'ল আৰু জিলাৰ পৰ্যায়ৰ এটা ইনষ্টিটিউচনলৈকে উন্নীত কৰা হ'ল। আৰু এই যিটো টেৰিটৰী, এই টেৰিটৰীটো এটা সমষ্টিৰ সীমাক সামৰি কৰা হৈছে আৰু সেইকাৰণে প্ৰত্যেকটো সমষ্টিয়ে সমজিলালৈ উন্নীত হৈছে আৰু এই সমজিলাত এজন CDC কো ডিষ্ট্ৰিক্ট কমিশ্যনাৰ তেখেত হেড কৰিব আৰু সকলো বিভাগ লাহে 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 এই কাৰ্যালয়ৰ পৰা পৰিচালিত হ'ব। মই ভাবোঁ যে এই এনেধৰণৰ প্ৰশাসনিক সংস্কাৰে আমাৰ গণতন্ত্ৰৰ আটাইতকৈ যিটো অতি গুৰুত্বপূৰ্ণ যি এটা কথা আছে যে অফ দ্য পিপুল বাই দ্য পিপুল ফৰ দ্য পিপুল, এই বাক্যটোক যেন আৰু ডেম'ক্ৰেচিৰ ওচৰলৈ লৈ যোৱাত সহায় কৰিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।